আৰু 2019ৰ বিধায়ক আছিলে তেখেতে এটা কথা কৈছিলে যে বালেসাহাব ঠাকৰেৰ যে হিন্দুত্বৰ যে প্ৰশ্ন পৰবাত উদ্ধৱ বালেসাহাব ঠাকৰেৰ ক্ষেত্ৰত খমুকি ৰৈছে নেকি চৰিত্ৰ হেৰুৱাইছে নেকি গতিকে সেই কাৰণে বালেসাহাবক স্মৰণ কৰিছে আৰু এই গুটেই লৈ ৰাজনৈতিক যে প্ৰবৰ্তন হবলৈ গৈ আছে আৰু এই মুহূৰ্তত আমি দেখিছো যে ৰেডিসন ব্লুত ৰুদ্ধদ্বাৰ বৈঠক এক বজাত বৈঠক আছে বৈঠকৰ প্ৰাক মুহূৰ্তত এতিয়া যিকেইজন বিধায়কে তেওঁলোকে বাহিৰলৈ গৈছিলে তেওঁলোক আহি পুনৰ উপস্থিত হৈছে আৰু উপস্থিত হোৱাৰ বাবে তেওঁলোকক বেৰিকেড সাজি দিছিলে যে যাতে গাড়ী যাতে ভাল ধৰণে ভিতৰত সোমাব পাৰে কিন্তু বাহিৰতো আৰক্ষী সষ্টম হৈ আছে প্ৰায় 200 আঢ়ৈশৰ ওপৰত আৰক্ষী আছে বৰ্তমান সময়ত জয়ন্ত সমগ্ৰ ভাৰতবৰ্ষৰ দৃষ্টি নিবদ্ধ হৈ আছে গুৱাহাটীৰ ওপৰত গুৱাহাটীতে মেজৰিটি ক্লেইম কৰি ইয়াৰ পিছতে তেওঁলোকে উৰা মাৰিব মহাৰাষ্ট্ৰলৈ আৰু গোৱাৰ যেতিয়া গোৱাৰ গভৰ্ণৰ মহাৰাষ্ট্ৰৰ দায়িত্বত আছে শ্ৰীনিবাস পাটিল তেখেতে যেতিয়াই মাতিব তেতিয়াই ফ্লৰত শক্তি প্ৰদৰ্শন কৰিবৰ কাৰণে সাজু হৈছে যে জয়ন্ত 2019ত তেতিয়া আপোনাৰ বিজেপিয়ে যি দেবেন্দ্ৰ ফাডনবীস তেখেতে চিফ মিনিষ্টাৰ হৈছিল 3 দিনৰ বাবে কিন্তু তেতিয়া প্ৰি এলায়েন্স আছিলে শিৱসেনাই বিচাৰিছিলে চিফ মিনিষ্টাৰ শিৱসেনাই চিফ মিনিষ্টাৰ নোপোৱাৰ কাৰণে এন চি পি আৰু কংগ্ৰেছৰ লগত লগ লাগি তেওঁলোকে আজি 2 বছৰ 2 মাহ ধৰি মানে 3 বছৰ হ'বলৈ আৰু 165 দিন বাকী আছে এতিয়া চৰকাৰ চলাই আছিলে কিন্তু এতিয়া একনাথ সিন্ধে যি বিদ্ৰোহ কৰিছে সেই বিদ্ৰোহত এতিয়া যদিও মুখ্যমন্ত্ৰী আসনত আছে এক প্ৰকাৰ মুখ্যমন্ত্ৰী বাসভৱনৰ পৰা চিটিকি গ'ল উদ্ধৱ বালেসাহাব ঠাকৰে গতিকে 1966ৰ 17 জুন তাৰিখে গঠন হোৱা এই যি আপোনাৰ যি মাৰাঠী যি কিং মাৰাঠী ৰজা যি ছত্ৰপতি শিৱাজীৰ নামেৰে গঠিত শিৱসেনাত এতিয়া এটা ফাট মেলিছে বুলি ক'লে ভুল নহ'ব ইয়াৰ আগতে ৰাজ ঠাকৰে তেওঁ মহাৰাষ্ট্ৰ নৱনিৰ্মাণ সেনা বনাইছিলে এতিয়া পুনৰ শিৱসেনাৰ এটা ভাঙোন আজি শিৱসেনাত যি উদ্ধৱ বালেসাহাব ঠাকৰেৰ ল'ৰা আদিত্য উদ্ধৱ ঠাকৰেও আজি বিধায়ক হৈ মন্ত্ৰী হৈছে গতিকে বিভিন্ন ধৰণৰ প্ৰশ্ন বিভিন্ন ধৰণৰ কথা আজি যদি জয়ন্ত আমি এটা কথা কওঁ যে কিছু ক্ষেত্ৰত একনাথ সিন্ধে তেখেত আচলতে অসন্তুষ্ট আছিলে এইকাৰণেই যে শচীন আৰ্হি বুলি এগৰাকী যে আপাৰ হাউচৰ যে এম এ চি হৈছে আজি তেওঁৰ কাৰণে যে তেওঁ এন চি পি দলত আছিলে তেওঁ কিয় আদিত্য ঠাকৰেৰ বন্ধু বাবে শচীন আৰ্হিক এনেধৰণৰ পদবী দি এতিয়া মন্ত্ৰী দিবলৈ ওলাইছে নেকি এনেবোৰ কথাত আচলতে আজি একনাথ সিন্ধে তেওঁ আচলতে ক্ষোভিত হৈছে আৰু যাৰ বাবে এতিয়া যি এটা মহাৰাষ্ট্ৰত দখল থকা ভাৰতবৰ্ষই জানে যে মহাৰাষ্ট্ৰ মানে শিৱসেনা সেই শিৱসেনাৰ এতিয়া সংকট তেওঁ নমাই আনিছে অসমত আহিছে অসম বিজেপি শাসিত ৰাজ্য ইয়াৰ আগতে আজি চুৰাট গুজৰাটত আছিলে তাতো বিজেপি শাসিত ৰাজ্য গতিকে এই মুহূৰ্তত এখন বিজেপি শাসিত ৰাজ্যৰ পৰা আন এখন বিজেপি শাসিত ৰাজ্যলৈ আহিছে আৰু ছিনিয়ৰ কেমেৰা পাৰ্চন আমি সঞ্জয় বৰাৰ মই দেখিছোঁ গেটৰ পৰিৱেশ দেখুৱাম আকৌ এবাৰ যে এই ধৰণৰ আজি এটা পৰুৱা সোমাই যাব নোৱাৰা এক পৰিৱেশ পানী নসৰকা নিৰাপত্তা বেষ্টনী তাত গঢ়ি তোলা হৈছে ৰেডিসন ব্লু হোটেলত বিপুল আপুনি আমাক সেই দৃশ্য পোনপটীয়াকৈ এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত দেখুৱাই আছে আমাৰ দৰ্শকসকলক বিপুল সেউজ সংকেত ৰাজ্যপালৰ পৰা সেউজ সংকেত পালে মহাৰাষ্ট্ৰলৈ যাব যিহেতু আপুনি কৈছে 2/3 মেজৰিটি যি সমীকৰণ সেই সমীকৰণ ইতিমধ্যে অনায়াসে পাৰ কৰিবলৈ সক্ষম হৈছে একনাথ সিন্ধেই গতিকে তেনেস্থলত খবৰ আহিছিল যে গুৱাহাটীৰ পৰা হয়তো বেলেগ স্থানলৈ স্থানান্তৰ কৰা হ'ব পাৰে এনেকুৱা ধৰণৰ এটা পৰিৱেশো সূচনা হ'ব পাৰে তাৰে এয়া কুচকাৱাজ নেকি যি মুহূৰ্তত আৰক্ষী নিৰাপত্তাৰক্ষী তাত গিজ গিজাই আছে বিপুল ইম্ফললৈ যাব পাৰে বা কাজিৰঙাৰ কোনো ৰিজৰ্টলৈ যাব পাৰে এনেকুৱা ধৰণৰ খবৰো আহিছিল তেনেকুৱা ধৰণৰ আয়োজন নেকি কুচকাৱাজ নেকি তাত আজি ৰাজনীতিৰ ক্ষেত্ৰত অংক লৈ আজি ৰেডিসন ব্লুত এই ধৰণে মিলিত হৈছে আমি পৰিৱেশ দেখুৱালোঁ জয়ন্ত আপোনাৰ যোগেৰে আমাৰ দৰ্শকক হয় বিপুল আপোনাক পুনৰ সুধিব বিচাৰিম যে এটা চৰ্চা চলিছিল যে ইম্ফললৈ লৈ যাব পৰা হ'ব পাৰে এইসকল বিধায়কক বা কাজিৰঙালৈ লৈ যাব পৰা হ'ব পাৰে এনেকুৱা ধৰণৰ চৰ্চা চলিছিল গতিকে তেনেকুৱা ধৰণৰ কুচকাৱাজ নেকি এইখিনি মুহূৰ্তত হোটেল ৰেডিসন ব্লু যিহেতু কটকটীয়া তাত নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে পানী নসৰকা নিৰাপত্তা বেষ্টনী তাত এই মুহূৰ্তত গঢ়ি তোলা হৈছে চাওক আগতেতো মুম্বাইৰ পৰা বিয়া আছে বুলি কৈ আপোনাৰ এই ৰেডিসন ব্লুত 50টা কোঠা বুক কৰিছিলে তাৰপিছত এনেকুৱা কথা ওলাইছিলে যে শিৱসেনাৰ অসমতো ক'ৰবাত 100-200 মানুহ আছে তেওঁলোকে প্ৰটেষ্ট কৰিব নেকি যদি প্ৰটেষ্ট কৰে এই গোটেই বিধায়কসকলক মণিপুৰলৈ লৈ যাব কিন্তু যিহেতু এতিয়া প্ৰটেষ্ট হোৱা নাই গতিকে ক'ব পৰা নাযায় যে ইয়াৰ পৰা কিমানগৰাকী বিধায়কক কিমানগৰাকী আপোনাৰ বিধায়কক ক'ৰবাত নিব নেকি তেনেকুৱা কোনো খবৰ এই মুহূৰ্তত নাই কিন্তু এটা কথা যদি কোনোবা ইয়াত অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় কোনোবাই যদি প্ৰটেষ্ট কৰে তেতিয়াহ'লে সেনেকুৱা সিদ্ধান্ত হয়তো ল'ব পাৰে কিন্তু এই মুহূৰ্তত জয়ন্ত আপোনাক জনাওঁ যে আৰু 3 দিনৰ কাৰণে এক্সটেনশ্যন কৰিছে ৰেডিসন ব্লুত তেওঁলোকে ৰুম নৱীকৰণ কৰিছে যে আগতে যদি তেওঁলোকে যদি থাকিব লাগিছিলে এতিয়া 24 তাৰিখলৈকে এতিয়া 26 তাৰিখলৈকে তেওঁলোকে এই ধৰণে ৰেডিসন ব্লুত থকাৰ মানে ৰুমটো বুকিংটো বঢ়াই দিছে গতিকে থাকে নাথাকে তেওঁলোকৰ কথা এই মুহূৰ্তত এজনৰ পিছত আনজন নেতা তেওঁলোকে এয়া আৰক্ষী বিষয়া নবলীন মহন্ত আৰু এনেধৰণে প্ৰতিজন
আৰক্ষী বিষয়া হওক বা আৰক্ষী কনিষ্টেবলে হওক সকলোৱে এই আসলে তেওঁলোকে ভাল ধৰণে গম পোৱা নাই যে ভিতৰত কি হৈ আছে আমি যিবোৰ কথা কৈ আছো আৰক্ষী বিলাক হতবাক হৈ আছে কিন্তু ভিতৰত এনে ধৰণৰ ঘটনা ঘটি আছে যে অসমৰ ৰাজনীতিত কেতিয়াও নহতা ঘটনা অসমৰ ৰাজনীতিৰ ক্ষেত্ৰত বিখম্বাদ হৈছিলে কিন্তু অন্য ৰাজ্যৰ বা বিধায়কসকল জয়ন্ত কেতিয়াও অহা নাছিলে এয়া প্ৰথমবাৰলৈ এনেকুৱা এটা ৰাজনৈতিক ঘটনা সংঘটিত হৈছে ৰেডিশন ব্লুত বৰ্তমান সময়ত একনাথ সিন্ধেৰ তত্ত্বাৱধানত এই যে মই 38 জন বিধায়ক কৈছোঁ আজি আহি 3 জন যোগ দিছে 9:12 এই গোটেই বিধায়কসকলে ভিতৰত বহি আছে তেওঁলোকে ব্ৰেকফাষ্ট কৰিছে আলোচনাত মিলিত হৈছে 1 বজাৰ লগে লগে এখন আন এখন বৈঠকত মিলিত হ'ব 4 বজাত চূড়ান্ত বৈঠক অনুষ্ঠিত হ'ব তাৰপিছত তেওঁলোকে সিদ্ধান্ত ল'ব যে তেওঁলোকে মুম্বাইলৈ যাব নে দিল্লীলৈ যাব কাৰণ দিল্লীত ইতিমধ্যে আজি ফাটনবিচ তেখেত প্ৰাক্তন মুখ্যমন্ত্ৰী তেখেতেও এটা এক ধৰণৰ বিজেপি নেতৃত্বৰ লগত আলোচনাত মিলিত হৈ আছে গোটেই সমূহ তথ্য সমূহ খবৰ আমাৰ দৰকাৰ আমি জনাই থাকিম জয়ন্ত নিশ্চয় বিপুল আপুনি সংযুক্ত হৈ থাকক সেই স্থানতে থাকক আমি প্ৰতি মুহূৰ্তৰ খবৰ দৃশ্য দেখুৱাম এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাকতে সমান্তৰালকৈ আমি এই মুহূৰ্তত পোনপটীয়াকৈ সংযুক্ত হৈছোঁ জ্যেষ্ঠ সাংবাদিক ৰণেন কুমাৰ গোস্বামীৰ সৈতে মই ৰণেন কুমাৰ গোস্বামী ডাঙৰীয়া আপোনাক প্ৰথমে স্বাগতম জনাম মহাৰাষ্ট্ৰৰ শেহতীয়া ৰাজনৈতিক প্ৰেক্ষাপট যি ৰাজনৈতিক প্ৰেক্ষাপটৰ এতিয়া অভিকেন্দ্ৰ হৈ উঠিছে গুৱাহাটী মহানগৰ গুৱাহাটীৰ পঞ্চতাৰকাযুক্ত হোটেল ৰেডিশ্যন ব্লু আৰু তাৰ পৰাই বৰ্তমান সকলো হিচাপ নিকা চলি আছে সমীকৰণ চলি আছে মহাৰাষ্ট্ৰৰ শেহতীয়া ৰাজনৈতিক প্ৰেক্ষাপট আৰু ইয়াৰ অসমৰ লগত সংযোগ এই সন্দৰ্ভত আপোনাৰ পৰা কিছু প্ৰথমে আপোনাৰ পৰা জানি ল'ব বিচাৰিম গোস্বামী ডাঙৰীয়া অসমৰ লগত সংযোগটো আপোনাৰ এনেকুৱা শুনক তাৰমানে প্ৰশ্ন উঠে ধৰি লওক ধুনীয়াকে প্ৰশ্ন উঠে ইউপি উত্তৰ প্ৰদেশত চৰকাৰ আছে হিমাচল প্ৰদেশত আছে গুজৰাটত আছে কিন্তু যিটো মাৰাঠী জাতীয়তাবাদ শিৱসেনাৰ মূল কথাটো হ'ল কি মাৰাঠী জাতীয়তাবাদ তাৰ মিহলি হ'ল হিন্দুত্ব হিন্দুত্ব আৰু মাৰাঠী জাতীয়তাবাদ আপুনি নিশ্চয় লক্ষ্য কৰিছে যে মাৰাঠী জাতীয়তাবাদটো হ'ল মাৰাঠী জাতীয়তাবাদ তেওঁলোকে যিটো কৰে বিহাৰৰ পৰা যিবিলাক প্ৰব্ৰজনকাৰী শ্ৰমিক থাকে উত্তৰ প্ৰদেশত যিবিলাক প্ৰব্ৰজনকাৰী শ্ৰমিক থাকে বা গুজৰাটী যিবিলাক মানে ব্যৱসায়ী আছে তেওঁলোকৰ বিৰুদ্ধে তেওঁলোকৰ কিবা কিবি কৈয়ে থাকে ছট পূজা কৰিব নোৱাৰে অমুক কৰিব নোৱাৰে তমুক কৰিব নোৱাৰে যদি উত্তৰ প্ৰদেশত ৰাখে তেতিয়াহ'লে ক'ব যে উত্তৰ প্ৰদেশৰ এইবিলাক মানুহৰ লগত মিলি পেলাই তেওঁলোকে কৰিছে মাৰাঠীসকলক ক্ষতি কৰাৰ কাৰণে কৰিছে গুজৰাটত কৰিলে সেইটোৱে ক'ব হিমাচলত নিৰ্বাচন আছে আজি কিছুদিন পিছত ক'ব যে কিনা বেচাৰ ৰাজনীতি বিজেপিয়ে কৰে গতিকে তেওঁলোক অসম একেবাৰে নিৰাপদ ইয়াত চৰকাৰ আছে চৰকাৰীসকলৰ সা সুবিধা আছে আৰু তেওঁলোকে আপোনালোকে দেখিছে টুৰিষ্ট গাইড যোৱাকালি যিজন টুৰিষ্ট গাইড আহিছে টুৰিষ্ট গাইডজন হল বিজেপিৰ ৰাজ্যিক সভাপতি গতিকে ইয়াত ৰাজ্যিক আপুনি লক্ষ্য কৰিছে যে তেওঁলোকক যে এয়াৰপৰ্টৰ পৰা লৈ আনিছিলে তাত যিকেইখন বাছেৰে আনিছিলে এইকেইখন ৰাজ্যিক পৰিবহণ নিগমৰ বাছ তেওঁলোকক স্বাগতম জনাইছে এমপি আৰু এম এল এ এতিয়া আপুনি চাওক আন এটা কথা আন এটা খবৰ চাওক তাৰ পৰা লাইভ কৰি থকা আপুনি মানে কৈছে যে কোনো এজন এম এল এ কোনো এজন এম এল এ লগত মোবাইল নাই কোনো এজন এম এল এ লগত এসাজ আচুতীয়া কাপোৰ নাই সলাবলৈ তাৰমানে তেওঁলোকক ধৰি চপাই লৈ আনিছে এইটো স্পষ্ট হয়নে স্পষ্ট কাৰো লগত যদি আচুতীয়া কাপোৰ নাই গুৱাহাটীত আহি তেওঁলোকক কাপোৰ কিনি দিয়া হৈছে মোবাইল কাৰো লগত নাই গতিকে এইটো গতিকে এইটো কাৰ নিৰ্দেশত হৈছে কাৰ বা তাৰ নেপথ্যত কোন আছে তেওঁলোক সমুখলৈ নাহে আৰু আনুষ্ঠানিকভাৱে তেওঁলোক জড়িত নহয় আনুষ্ঠানিকভাৱে যেনেকে অসমৰ মুখ্যমন্ত্ৰী কালি তাত গৈছে আপুনি খুদিলে ক'ব নাই মই ৰেডিশ্যন বুথ বেলেগ কাৰণটো যাব পাৰো তেওঁলোক যোৱা বুলি কোনে কয় গতিকে ঘটনাটো এনেকুৱা যে দেশ দেশকৈ আপুনি তাতে জড়িত নহয় কিন্তু বাকী সকলোবিলাক লক্ষণ তেওঁলোকৰ টুৰিষ্ট গাইডে হৈছে কালি চন্দ্ৰকান্ত পাটিল আপুনি লক্ষ্য কৰিছে পিছত 4 জন এম এল এ লৈ আহিছে গতিকে ঘটনাটো হ'ল কি ইয়াত সম্পূৰ্ণৰূপে জড়িত আৰু আপুনি এটা সিদ্ধান্ত আহিব পাৰে যে মহাৰাষ্ট্ৰ এইখন চৰকাৰ গ'ল এই চৰকাৰখন গ'ল এই সিদ্ধান্তটো আপুনি আহিব পাৰে এক প্ৰকাৰ খাটাং এক প্ৰকাৰ খাটাং হয় অৰ্থাৎ উদ্ধৱ ঠাকৰে দল ৰক্ষা চৰকাৰ ৰক্ষা দুয়োটাতে ব্যৰ্থ ব্যৰ্থ এইটো সম্ভৱ নহয় মানে তেওঁলোকে 2.5 বছৰ যে থাকিলে আৰু তেওঁলোকে কোনোবা প্ৰশ্ন হৈছে দেশৰ খুব জনা বুজা মানুহে প্ৰশ্ন হৈছে তেওঁলোকৰ পুনৰ বিবাহ হ'ব নেকি শিৱসেনা আৰু বিজেপিৰ মাজত হয়